নমস্কাৰ প্ৰথমে মই এজি ৰংপুৰ চেনেললৈ আপোনাক মই শৰৎ গগৈয়ে স্বাগতম জনালোঁ। আজি আকৌ নতুন ভিডিঅ' এটা লৈ আহিছোঁ আপোনাৰ বাবে। আৰু এই মডেলটো হৈছে 200 কণীৰ কেপাচিটিৰ এটা ইনকুবেটৰ আৰু এই ইনকুবেটৰটো সেমি অটোমেটিক হয়। এই ইনকুবেটৰটো মই কেনেকৈ বনাইছোঁ, ইয়াৰ কি বস্তু প্ৰয়োজন হৈছে বনাওঁতে আৰু ইয়াৰ জোখমাখ ৱায়াৰিং কৰাৰ সম্পূৰ্ণ ডায়াগ্ৰাম আপুনি এই ভিডিঅ'টোৰ জৰিয়তে আপুনি জানিব পাৰিব। আৰু যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই অল কৰি ল'ব। আৰু ভিডিঅ'টো চাই যদি আপুনি ভাল পায় আৰু কিবা কামত অহা বুলি ভাবে তেতিয়াহ'লে লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব। গতিকে আহক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইতিমধ্যে আপুনি এই 200 কণী কেপাচিটিৰ যিটো ইনকিউবেটৰ বাহিৰটো দেখিলেই। এতিয়া মই ভিতৰখন আপোনাক দেখুৱাম আৰু কেনেকৈ কৰিছোঁ, কি লগাইছোঁ। এইটো হৈছে ইনকিউবেটৰৰ ভিতৰটো। ইয়াত মই 2খন ট্ৰে দিছোঁ। এই 2খন ট্ৰেত মুঠতে 100কৈ 200 কণী ধৰিব। এই ইনকিউবেটৰটোত কণীবিলাক অকল দিনটোত 3বাৰ বা 4বাৰ লৰোৱাৰ বাহিৰে বাকী কামবিলাক সব অটোমেটিকে হ'ব। এই ট্ৰেবিলাক এনেকৈ টানি আনিব পাৰিব। আপুনি টানি আনি কণীবিলাক হাতৰে লৰাব পাৰিব। তলৰ ট্ৰেখনত আপুনি ACC 1 এটা দেখিছে। ACC 1টো ইয়াত ইমান প্ৰয়োজন নাই, কাৰণ হিউমিডিটি ইয়াৰ শ্ব' কৰিব। আৰু এইটো মই মিলাবৰ কাৰণে ইয়াত ৰাখিছোঁ। ইয়াৰ দুটা সেন্সৰ দেখিছে, সেন্সৰ হিউমিডিটি সেন্সৰ আৰু এটা টেম্পাৰেচাৰ সেন্সৰ। এইটো হৈছে হিউমিডিটিৰ বাবে সেন্সৰ আৰু এইটো টেম্পাৰেচাৰ সেন্সৰ। আৰু এই সেন্সৰকেইটাই ভিতৰৰ টেম্পাৰেচাৰ আৰু হিউমিডিটি মেইনটেইন কৰি ৰাখিব। লগতে আৰু এটা সেন্সৰ আপুনি এইটো ওপৰত দেখিছে। এইটো ইয়াত মই অভাৰহিট কণ্ট্ৰল কৰিবৰ বাবে এখন W1209 চাৰ্কিট ব্যৱহাৰ কৰিছোঁ। তাৰ সেন্সৰ হয়। ইয়াৰ জৰিয়তে আমি কণীবিলাক অভাৰহিটৰ পৰা বচাব পাৰিম। সেইবাবে এই মই W1209খন ব্যৱহাৰ কৰিছোঁ। তাৰপিছত ভিতৰ ফালে দেখিছে ট্ৰে চিষ্টেমটো সম্পূৰ্ণ বাহিৰত উলিয়াই দিছোঁ। আৰু ফল্ডিং চিষ্টেম হয়। ইয়াত মই ফগাৰ লগাইছোঁ, এখন ফেন লগাইছোঁ, AC ফেন হয় 5 ইঞ্চি জোখৰ। বাল্ব দুটা লগাইছোঁ 100 ৱাটৰ আৰু এটা LED আমি যেতিয়া আন্ধাৰ হ'ব ভিতৰটো তেতিয়া পোহৰাই ৰাখিবৰ বাবে ইয়াতে এটা সুইচ দিছোঁ বাহিৰ ফালে। এই সুইচটোৰে ভিতৰৰ LEDটো অফ অন কৰিব পৰাকৈ মই লগাই দিছোঁ। তাৰপিছত ভিতৰ ফালে আৰু এখন ফেন মই ইউজ কৰিছোঁ। সেই ফেনখন DC ফেন হয় আৰু সেই ফেনখনৰ কাম হ'ল ইয়াৰ অভাৰহিট কণ্ট্ৰল কৰিবৰ বাবে এক্সজাষ্ট ফেন হিচাপে ব্যৱহাৰ কৰিছোঁ। এইখন ইয়াক মই ইয়াতে ফিটিং কৰি দিছোঁ। ইয়াৰ ভিতৰৰ গৰম বতাহ এই এক্সজাষ্ট ফেনখনে যদি বেছি হয় বাহিৰলৈ উলিয়াই পঠাব। তাৰপিছত ৱাৰবিলাকত তেনেকৈ পাইপ লগাই দিছোঁ যাতে কোনো শ্বৰ্ট চাৰ্কিট হ'ব নোৱাৰে। আৰু এই বক্সটো দেখিছে, এই বক্সটোৰ ভিতৰতে মই বস্তুবিলাক ৰাখিছোঁ। ইয়াত দেখিছে এইখন W1209 থাৰ্মোষ্টেট আৰু এইটো 12 ভল্টৰ এডাপ্টৰ হৈছে। ফগাৰটোৰ বাবে এটা 24 ভল্টৰ এডাপ্টৰ আৰু এইটো ইয়াৰ কানেক্টৰ। আৰু এইফালে ফগাৰটো মই এইফালে কানেক্ট কৰি দিছোঁ। আৰু ফগাৰটো য'ত ৰাখিছোঁ তাত মই এটা এলুমিনিয়ামৰ চিটৰ বক্স এটা বনাই দিছোঁ যাতে পানীবিলাক উফৰি বাহিৰত নপৰে বা লাইটত নপৰে। লাইটকেইটা মই এনেকুৱা ঠাইত লগাইছোঁ যাতে 2খন ট্ৰেতে সমানে টেম্পাৰেচাৰটো পৰে। আৰু ফেনখনো তেনেকৈ 2খন ট্ৰেৰ মাজতে মই লগাইছোঁ। আৰু 2টা বাল্বৰ গৰম হাৱা 2খন ট্ৰেত সমানভাৱে পেলাবৰ বাবে মাজতে লগাইছোঁ। আৰু এনেধৰণে লগালে 2খন ট্ৰেৰ টেম্পাৰেচাৰ সমান হয়। বাল্বকেইটাৰ তলত প্লাষ্টিকৰ কভাৰ লগাই দিছোঁ। আৰু ভিতৰখন মই সম্পূৰ্ণ প্লেন চিট লগাই দিছোঁ। তাৰ তলত আছে থাৰ্মোকল। আৰু প্লেন চিট লগালে টেম্পাৰেচাৰটো খুব সোনকালে বৃদ্ধি পায় আৰু চাফা কৰিবৰ বাবে সুবিধা হয়। মই এতিয়া ইয়াৰ ট্ৰেবিলাকৰ চিষ্টেমটো আকৌ লগাই দিছোঁ। ইয়াত মই এখন জালি লগাই দিছোঁ যাতে পোৱালি যেতিয়া ওলাব ছাইডে পৰি নাযায়, সেইবাবে এই জালিখন লগাই দিছোঁ। ট্ৰেবিলাকত যিবিলাক জালি লগোৱা হয় সেইবিলাক সাধাৰণতে ঘন হ'ব লাগে যাতে পোৱালিবিলাকৰ ঠেংবিলাক সোমাই নাযায়। আৰু মই যিটো জালি লগাইছোঁ এইটো এলুমিনিয়ামৰ হয়। ইয়াক সাধাৰণতে পানীৰে ধুব পাৰি, চাফা কৰিব পাৰি, সেইবাবে এলুমিনিয়ামৰ মই জালি লগাই দিছোঁ। এই ইনকিউবেটৰটো মই এটা মডেলহে বনাইছোঁ। ইয়াৰ
আপুনি ইয়াতকৈ ডাঙৰ বনাব পাৰে 1500 2000 লৈকে আপুনি বনাই ল'ব পাৰে এইটো পদ্ধতিতে আৰু ইয়াত যিকিটা বস্তু লগাইছো কন্ট্ৰোলাৰ সেইকিটাৰে আপুনি কৰিব পাৰে এতিয়া মই বক্সটো বন্ধ কৰি দিছো আৰু বক্সটোৰ বাহিৰ ফালে মই সানমাইকা লগাই দিছো যাতে পানীৰে বক্সটো অনিষ্ট কৰিব নোৱাৰে সানমাইকাৰ তলত 6 mm ৰ প্লাই লগোৱা আছে পিলাকত মই এলুমিনিয়ামৰ L টাইপৰ বিট লগাই দিছো এইটো হৈছে XSW3001 ইয়াৰ জৰিয়তে আমি বক্সটোৰ ভিতৰত টেম্পাৰেচাৰ কন্ট্ৰোল কৰিব পাৰো আৰু তলত এইটো XSW3005 হিউমিডিটি কন্ট্ৰোলাৰ আৰু ইয়াৰ জৰিয়তে আমি হিউমিডিটি কন্ট্ৰোল কৰিব পাৰো এই দুইটা সেটিং কৰিবৰ বাবে আপুনি মই লিংক দি দিছো মোৰ ভিডিও আগতে বনোৱা আছে সেই ভিডিওটো আপুনি চাই ললে ভালকৈ বুজিব পাৰিব এইকেইটা সেটিং কৰা একেবাৰে সহজ ইয়াৰ আপ আৰু ডাউন দুটা সুইচ আছে আপ টুৰে লোৱাৰ লিমিটটো আৰু ডাউন টুৰে আপাৰ লিমিটটো সেটিং কৰিব লাগে ঠিক তেনেকৈ টেম্পাৰেচাৰ কন্ট্ৰোলাৰত সেটিংটো একে আপ সুইচটোৰে লোৱাৰ লিমিট আৰু ডাউন সুইচটোৰে আপাৰ লিমিট সেটিং কৰিব লাগে একেবাৰে সহজ সকলোৱে কৰিব পাৰিব আৰু তলত এটা সুইচ আছে সেই সুইচটো মই আগতে দেখুৱাইছো LED লাইটটোৰ বাবে এই সুইচটো ব্যৱহাৰ কৰিছো এইটোৱে আছিল আমাৰ এই 200 কণীৰ ইনকিউবেটৰ এইখন হৈছে এক্সজষ্ট ফেন মই বাহিৰ ফালৰ পৰা দেখুৱাইছো বক্সৰ ভিতৰত যেতিয়া 39 টেম্পাৰেচাৰ হ'ব তেতিয়া এই ফেনখন অটোমেটিক চলিব ইয়াৰ পাছতে মই 200 কণীৰ ইনকিউবেটৰটো কেনেকৈ বনাইছিলো তাৰ কিছু ভিডিও কৰি থৈছিলো লগতে এই ইনকিউবেটৰটোৰ সম্পূৰ্ণ ওয়াৰিঙৰ ডায়াগ্ৰাম এই ভিডিওটোৰ জৰিয়তে আপুনি চাবলৈ পাব ইয়াতে এটা কথা আপোনাক জনাব বিচাৰিছো যে বহু সংখ্যক ভিউৱাৰে মোৰ এই ভিডিওবিলাক চোৱাৰ পিছত মোৰ লগত যোগাযোগ কৰিবৰ বাবে ফোন নম্বৰটো বিচাৰে মই বিশেষ অসুবিধাৰ হেতু ফোন নম্বৰটো মই আপোনালোকক দিব নোৱাৰো তাৰ বাবে মই দুঃখিত আৰু যদি কিবা অসুবিধা থাকে আপুনি কমেন্ট বক্স আপোনাৰ বাবে খোলা আছে আপুনি কমেন্ট কৰিব পাৰে আৰু মই যিমান পাৰো 2-3 দিনৰ ভিতৰত আপোনাৰ কমেন্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম ধন্যবাদ